ফাইনেলি মোৰ দাদাৰ বিয়াখন হৈছেগৈ আৰু। দাদা, কালিলৈ তোমাৰ বিয়া, কিন্তু তোমাৰ মুখত অলপো হাঁহি নাই যে। মোৰ বিয়া পাতিবৰ একেবাৰে মন নাই, নাজানো মায়ে মোৰ লগত এইবোৰ কি কৰি আছে। ব্ৰ, জিগু, প্লিজ মোক বচোৱা, প্লিজ। বচোৱা মানে? অ', তোমাৰ মানে পৰিণীতাক বিয়া পাতিবৰ মন নাই? কৈ নিদিলা কিয় মাক আগতে? পৰিণীতা নালাগে, হাজাৰজনী আন পৰিণীতা আহিলেও মই বিয়া পাতিবৰ ইচ্ছা কৰা নাই, কাৰণ মই ৰিজুক পাহৰিব পৰা নাই। তোমালোকে সকলোৱে জানা মই ৰিজুক কিমান বেছি ভাল পাইছিলোঁ। ৰিজুৰ স্মৃতি লৈ মই জীয়াই থাকিব বিচাৰোঁ, কিন্তু মায়ে মোৰ কথা অলপো শুনা নাই। মায়ে পৰিণীতাৰ ঘৰৰ লগত মোৰ বিয়া ফিক্স কৰি দিলে, আৰু কালিলৈ মোৰ বিয়া। মই কি কৰোঁ কি? সেইবোৰ কি কথা, মায়েতো মোকো কোৱা নাই তোমাৰ যে বিয়া পাতিবৰ মন নাই। মায়ে এইবোৰ নিজে কিয় সিদ্ধান্ত ল'লে? নাজানো মায়ে নিজে কিয় সিদ্ধান্ত ল'লে। মা পৰিণীতাক পচন্দ হ'ল আৰু এইখন ঘৰৰ ডাঙৰ বোৱাৰী বোলে তাইকে কৰিব, আৰু কালিলৈ বিয়া। তাইৰ ঘৰত চাগে উলহ মালহে বিয়াৰ আয়োজন কৰিছে। এইফালে মইতো তাইক কেতিয়াও পত্নীৰ মৰ্যাদা দিবই নোৱাৰোঁ, তাইক মই ভালো নাপাওঁ, মই তাইক ভাল পাবও নোৱাৰোঁ। অ, এইবোৰ তুমি কি কৈছা? এজনী ছোৱালীৰ জীৱন তুমি ধ্বংস কৰি দিবা নেকি দাদা? মই ধ্বংস নকৰোঁ, মায়ে ধ্বংস কৰিব ওলাইছে পৰিণীতাৰ জীৱন। তুমিতো মানা কৰিব পাৰিলা হয়। আৰে মই মানা কৰিছিলোঁ, মানা কৰাৰ পিছতো মায়ে সিদ্ধান্ত ল'লে ল'লে আৰু শেষত মায়ে মোক শপত দিলে যে এই বিষয়ে যাতে মই একো মাত নামাতোঁ। মায়ে এইবোৰ কি কৰিব বিচাৰিছে? আৰে তুমিতো মনে মনে পৰিণীতাক কৈ দিব পাৰিলা হয় কথাবোৰ। পৰিণীতাক মই ক'ব লৈছিলোঁ, মায়ে ক'ব নিদিলে। অহ মাই গড, এজনী ছোৱালীৰ লাইফটো বৰবাদ কৰি নেপেলাবা তোমালোকে দেই। তাইৰ লাইফটো কিয় বৰবাদ কৰিব বিচাৰিছা তোমালোকে? পৰিণীতাক মই লগ পাইছোঁ আমাৰ ঘৰতে হওঁতে, তাইকচোন লগ পাওঁতে মোৰ সহজ সৰল এজনী ভাল ছোৱালীৰ দৰে লাগিলে। তাইৰ লগত তোমালোকে অন্যায় নকৰিবা। ব্ৰ, এয়া ভাল হোৱা নাই, কিন্তু এয়া একেবাৰে ভাল হোৱা নাইকিয়া। তুমি পৰিণীতাক জনাব লাগিছিলে মায়ে এয়া ভুল কৰিছে। মই মাৰ লগত আলোচনা কৰিম। এতিয়ানো আলোচনা কৰি হ'ব কি? পৰিণীতাৰ ঘৰতো উলহ মালহে বিয়াৰ আয়োজন কৰিছে চাগে, আৰু এতিয়া যদি আমি বিয়াখন ভাঙি দিওঁ তেতিয়াতো তাই জীৱনৰ বাবে দাগী হৈ যাব, আৰু বহুতে ক'ব বিয়া নাপাতিলে, এনেকুৱা বহুত কথা ওলাই যাব। যি নহ'লেও তাইৰ বাবে পিছত প্ৰব্লেম হ'ব, আমিতো অসমৰে মানুহ ন। তুমি তাইৰ লগত কম্প্ৰমাইজ কৰি লোৱা, তুমি তাইক ভাল পাবলৈ ল'বা, চাবা লাহে লাহে তুমি তাইৰ লগত সুখী হ'বা। তাই ভাল ছোৱালীটো, তাইক হয়তো তুমি ভাল পাবা। ৰিজুৰ কথা মই নকওঁ, ৰিজু বা বহুত ভাল আছিল, বহুত বেছি ভাল আছিল, কিন্তু কি কৰিবা, তাইৰ লগত নহ'বলগীয়া সেই ঘটনাটো হোৱাৰ বাবে তাই এই পৃথিৱীত আৰু নাই। তুমি সেইবোৰ চিন্তা কৰি নাথাকিবা, মানে তুমি সেই পাষ্টৰ কথাবোৰ ভাবি প্ৰেজেণ্টটো কিয় বেয়া কৰিব বিচাৰিছা, ফিউচাৰটো কিয় বেয়া কৰিব বিচাৰিছা? মোৰ পাষ্ট, প্ৰেজেণ্ট, ফিউচাৰ সকলোবোৰ ৰিজুৰ লগত জড়িত, ৰিজুৰ নামৰ লগত জড়িত। ৰিজুৰ অবিহনে মোৰ কোনো ফিউচাৰ নাই, কোনো প্ৰেজেণ্ট নাই। কিন্তু ৰিজু বা এতিয়া উভতি নাহে তোমাৰ জীৱনলৈ। ৰিজু মোৰ জীৱনলৈ উভতি নাহে মই সেইটো জানো, কিন্তু ৰিজুৰ স্মৃতিবোৰতো মোৰ লগত আছে, ৰিজুৰ স্মৃতিবোৰ লৈ মই জীয়াই থাকিম। তোমালোকেহে জানিছা এইবোৰ কি কৰিব বিচাৰিছা। পৰিমাজনী, তই কিয় ইমান কান্দিছ বাৰু? মই তোমাক এৰি কেনেকৈ থাকিম পেই? তুমি এইখন ঘৰত অকলে কেনেকৈ থাকিবা পেই? মোৰ বাবে তুমি ইমান ত্যাগ কৰিলা, এতিয়া মই তোমাক এৰি যাবলৈ ওলাইছো পেই। মোৰ বেয়া লাগিছে, মোৰ অবিহনে ঘৰখনত তুমি অকলে কেনেকৈ থাকিবা? মই তাত কেনেকৈ শান্তিৰে থাকিম তোমাক ইয়াত অকলে থৈ? অবেই সৰুৰ পৰা এতিয়ালৈকে মোক অকলে তুমি ক'লৈকো নপঠালা, আৰু সেইবাবে মোক তোমাৰ পৰা আঁতৰত থকাৰ অভ্যাসেই নাই। তুমি এতিয়া মোক লোকৰ ঘৰলৈ বিয়া দি উলিয়াই দিব লৈছা, তুমি এবাৰ ভাবিছানে তুমি অকলে কেনেকৈ থাকিবা? মই থাকিব লাগিব মাজনী, মই থাকিব পাৰিম। তই তোৰ সংসাৰৰ কথা চিন্তা কৰিবি, নতুন ঘৰখনৰ কথা চিন্তা কৰিবি অ। তই সুখত থাকিব লাগিব, তোৰ সুখতেই মোৰ সুখ মাজনী অ। তোক মই পৰা হ'লে মোৰ লগতে ৰাখি থ'লোহেঁতেন, কিন্তু সমাজৰ নিয়ম মতে মই তোক বিয়া দিব লাগিব অ। সমাজৰ নিয়ম তোমাৰ লগতো আছিল নহয় পেহী, তুমি যোন মোৰ কাৰণে বিয়াত নবহাকৈ ৰৈ গ'লা, এতিয়া মই তোমাৰ বাবে বিয়াত নবহাকৈ ৰৈ যাব কিয় নোৱাৰো পেহী? মাজনী, সেইবোৰ কথা নক'বি অ, হৈ পৰি চাহ। মই বিয়া নোহোৱাকৈ থাকিলোঁ বুলি তোক বিয়া নোহোৱাকৈ থ'লে পাপ লাগিব অ, সেয়া সমাজৰ নিয়মৰ লগতে মাক দেউতাকৰ কইনা সন্তানৰ প্ৰতি থকা দায়িত্ব। তই মোৰ দায়িত্ব অ, তোক যদি মই
ধুনীয়া ঘৰ এখনলৈ ভাল ঘৰ এখনলৈ বিয়া দিব নোৱাৰোঁ। তোৰ মা দেউতাই মোক দোষ দিব নহয়, তোৰ মা দেউতাই মোক ভুল বুজিব নহয়। ভাবিব দাদা আৰু নবৌৱে ভাবিব মোৰ মাজনীক মোৰ পৰীজনীক বিয়াও নিদিলে, অ' পেহীয়েকে ঘৰতে ৰাখি থ'লে। পেহী, মোৰ মা দেউতা য'ত আছে তোৰ পৰা তোমাক আৰু মোক চাই আছে। মোৰ মা দেউতাই ধুনীয়াকৈ বুজি পায় তুমি মোৰ লগত কিমান কষ্ট কৰিছা। তুমিয়েই মোৰ সকলোবোৰ, মাও দেউতাও। মা দেউতাই মোৰ 5 বছৰ বয়সতে এৰি থৈ গুচি গ'ল, কিন্তু তুমি মোৰ লগত আছিলা। তুমি নোহোৱা হ'লে মই কেনেকৈ থাকিলোহেঁতেন। পেহী, ময়োচোন তোমাৰ বাবে বিয়া নোহোৱাকৈ থাকি যাব পাৰোঁ। মোৰ দৰে তই থাকি যাব নালাগে, মই তোৰ সাহসত জীয়াই আছিলোঁ, কিন্তু তই এতিয়া মোৰ সাহসত জীয়াই থাকিব নোৱাৰ। মই মৰি থাকিলে তই কেনেকৈ থাকিবি? পেহী, হ'ব এতিয়া কণা কটাবোৰ বাদ দে, বাহিৰত বহুত মানুহ আহিছে। কালিলৈ তই এইখন ঘৰৰ পৰা যাবিগৈ, বিয়াৰ খা খবৰ ল'বলৈ আহিছে। ব'ল মানুহবোৰৰ ওচৰলৈকে যাওঁ। আজি মোৰ ডাঙৰ ল'ৰাৰ বিয়া, আজি মই পৰিণীতাক আনিবলৈ যাওঁ, মোৰ ঘৰৰ ডাঙৰ বোৱাৰী। বাইদেউ, তুমি কিন্তু এয়া ভাল কৰা নাই। ভণ্টি, এইবোৰ তুমি কি কথা কৈছা? মই কি বেয়া কৰিলোঁ? বিপ্লৱ বাবাৰ বিয়া পাতিবৰ একেবাৰে ইচ্ছা নাই, তাৰ বাবে বলবস্তি এজনী ছোৱালী বিয়া পাতি আনি দিব কিয় বিচাৰিছা? ছোৱালীজনীৰ লগত অন্যায় কৰাৰ লগতে তুমি বিপ্লৱৰ লগতো অন্যায় কৰিছা। ভণ্টি, তুমিতো বিপ্লৱ আৰু জিগুৰ মাহীয়েক হোৱা, তুমি মাহীয়েক হৈ ভাগিন দুটাৰ বেয়া হোৱাটো বিচাৰা নেকি? এইবোৰ কি কথা কৈছা বাইদেউ, মই কেতিয়াও বিপ্লৱ আৰু জিগুৰ বেয়া হোৱাটো নিবিচাৰোঁ। যদি তুমি সিহঁতৰ বেয়া হোৱাটো নিবিচাৰা, তেন্তে মোক এটা কথা স্পষ্টকৈ কোৱাচোন। বিপ্লৱ একেই সদায় ৰিজুৰ স্মৃতিলৈয়ে জীয়াই থাকিব নেকি? বুজিছোঁ ৰিজুক সি বহুত বেছি ভাল পাইছিল, কিন্তু ৰিজু এতিয়া আমাৰ মাজত নাই, আৰু ৰিজু কেতিয়াও আমাৰ মাজলৈ ঘূৰিও নাহে। তাৰ মৃত্যু হৈ গৈছে, এগৰাকী মৃত্যু হোৱা ছোৱালীৰ স্মৃতি লৈ সি গোটেই জীৱন জীয়াই থাকিব নেকি? যিজনী সি বিয়াও পতা নাছিল, কেৱল ভালহে পাইছিল। সিহঁতৰ ভালপোৱা বহুত গভীৰ আছিল, সেইবাবেই হয়তো বিপ্লৱে তাইক পাহৰিব পৰা নাই। এনেকৈ সি গোটেই জীৱনটো তাইৰ স্মৃতি লৈ জীয়াই থকাটো তুমি বিচাৰা নেকি? নিবিচাৰোঁ, কিন্তু সেই স্মৃতিবোৰৰ পৰা আঁতৰি আহিবলৈ তাকতো অলপ সময় দিয়া উচিত। সময় আৰু কিমান সময় দিম? ৰিজু এই পৃথিৱীৰ পৰা যোৱা আজি 5-6 বছৰ হ'ল, সিমান সময়ত সি যেতিয়া ৰিজুক পাহৰিবই পৰা নাই, আৰু ক'ত এনেকৈ সি ৰিজুক পাহৰিব পাৰিব? তাৰ অকলশৰীয়া জীৱনটোত সি এনেকৈ অকলশৰীয়া হৈ থাকিলে ৰিজুক কেতিয়াও পাহৰিব নোৱাৰে। গতিকে মই এজনী ভাল ছোৱালী পাইছোঁ, পৰিণীতা। তাই দেখিবলৈ মৰম লগা হোৱাৰ লগতে সহজ সৰল আৰু সংস্কাৰী, আৰু তাইৰ মাজত মই সাহস আৰু উদ্যম দেখা পাইছোঁ। তাই মোৰ বিপ্লৱ বাবাক ভাল কৰিব, তাই মোৰ বিপ্লৱ বাবাক ৰিজুৰ স্মৃতিৰ পৰা আঁতৰাই আনি তাইৰ লগত সুখী কৰিব পাৰিব, মই তাইক দেখিয়ে গম পাইছিলোঁ। যদি নোৱাৰে? নোৱাৰাৰ কোনো প্ৰশ্নই নুঠে, ৰিজুক স্মৃতিৰ পৰা বিপ্লৱক পৰিণীতাই উলিয়াই আনিব পাৰিব। চাবা ভণ্টি, লাহে লাহে বিপ্লৱ পৰিণীতাৰ লগত সুখী হ'ব, বিপ্লৱে পৰিণীতাক ভাল পাবলৈ ল'ব। প্ৰথম এমাহ দুমাহ হয়তো বিপ্লৱে পৰিণীতাৰ ওচৰে নাচাপিব, কিন্তু লাহে লাহে বিপ্লৱৰ মনত পৰিণীতাৰ ঠাই ল'ব। মোৰো তেনেকুৱা অনুভৱ হয় কথাবোৰ ভাবিলে, কিন্তু আনফালৰ পৰা ভাবিলে বৰ বেয়া লাগে অ'। কালি বিপ্লৱে মোৰ কোলাত মূৰ গুজি বহুত কান্দিছে, কান্দিছে মই ৰিজুক পাহৰিব নোৱাৰোঁ। কিয় মায়ে মোৰ লগত এনেকুৱা কৰিছে? কিয় মায়ে মোক বিয়া পাতি দিব বিচাৰিছে? কিয় মায়ে মোৰ বিয়া ফিক্স কৰিলে? সি কান্দিছে বহুতো, সি কৈছে মায়ে কিয় মোৰ কথা নুবুজিল মাহী। এতিয়া সি ভাবিব মই তাৰ কথা বুজা নাই, কিন্তু সময় পাৰ হৈ যোৱাৰ লগে লগে সি বুজি উঠিব মই তাৰ বাবে ভাল চিন্তাহে কৰিছিলোঁ। কোনো মাকে নিজৰ সন্তানৰ বাবে বেয়া চিন্তা নকৰে অ'। সেইটো বুজিছোঁ বাইদেউ, আৰু সেইবাবেই হয়তো সি তোমাৰ একান্ত বাধ্যৰ বাবেই তোমাৰ কথা শুনি একো আপত্তি কৰা নাই। আজি বিয়াখন ভালদৰে হৈ যাওক, তাৰপিছত মোৰ এটা চিন্তা দূৰ হ'ব। তুমি ৰেডি হোৱা নাই কিয়? যোৱা ভণ্টি, ৰেডি হোৱা, চাদৰ মেখেলা এযোৰ পিন্ধা। বিয়া বাৰুত পাটৰ বা মুগাৰ চাদৰ মেখেলাইহে ভাল লাগে, ময়ো চাদৰ মেখেলা পিন্ধোগৈ। ঠিক আছে। পৰিণীতাক মই মোৰ মনৰ কথা কম কম বুলি ভাবি থাকোঁতে আজি তাইৰ বিয়া। মই যদি অলপ সাহস গোটাই তাইক মোৰ মনৰ কথাবোৰ ক'লোহেঁতেন, তেতিয়াহ'লে আজিতো মই বেংকৰ মানুহৰ লগত তাইৰ বিয়া খাবলৈ অহাৰ ঠাইত দৰা হৈ আহিলোহেঁতেন। মই বহুত বেছি ভাল পাওঁ পৰিণীতা, তোমাক মই বহুত বেছি ভাল পাওঁ, কিন্তু মোৰেই ভুল, মই তোমাক মোৰ মনৰ কথাবোৰেই নক'লোঁ। মই তোমাক যদি মনৰ কথাবোৰ খুলি ক'লোহেঁতেন, তেন্তে আজি তুমি মোৰ পত্নী হ'লা হয়,
মোৰ লগত বিয়া হ'লাহেঁতেন, আজি তোমাৰ মোৰ বিয়া হ'লহেঁতেন। ইয়াত তোমাৰ কোনো ভুল নাই, ভুল মোৰেই। তুমি হেপি থাকা পৰিণীতা, বহুত বেছি হেপি থাকা। তুমি সুখত থকাটোহে মই বিচাৰোঁ। তুমি মোৰ ভালপোৱা, মোৰ ভালপোৱা গৰাকী সুখত থকাটো মই বিচাৰোঁ। আপুনি খালেনে? হয়, মই খালোঁ। অঁ, পৰিয়ে মোক ক'লে, বোলে অনুপমে খালেনে সুধিবিচোন। মই বোলো অনুপম কোনা মই চিনিয়ে নাপাওঁ নহয়, তাই মোক দেখাই দিছিল আপুনি বুলি। খোৱা বোৱা কৰিলে? হয়, খালোঁ। তুমি কোন? মই পৰিৰ বেষ্ট ফ্ৰেণ্ড, মোৰ নাম টুলটুল। অঁ, মনটো বৰ বেছি বেয়া লাগিছে অ', আজি মোৰ বেষ্ট ফ্ৰেণ্ডজনী গুচি যাবগৈ। বাৰু যি নহওক, তাইৰ জীৱনৰ সুখৰ বাবে মই প্ৰাৰ্থনা কৰিছোঁ। বহুত আপোন কোনোবা গুচি গ'লে বেয়া লাগে দূৰলৈ যেতিয়া গুচি যায়, কিন্তু দূৰলৈ যাওঁতে তেখেতৰ সুখৰ বাবে প্ৰাৰ্থনা কৰাটোহে বা তেখেতৰ সুখৰ বাবে চিন্তা কৰাটোহে উচিত। হয় হয়, আপুনিওতো পৰিণীতাৰ লগত 4 মাহমান পাৰ কৰিছে ন একেটা অফিচতে। আপুনিও চাগে পৰিণীতাক ভালকৈ বুজিছে, তাই কিমান ভাল ছোৱালী সঁচাকৈ দেই। তাই নিচিনা ভাল সহজ সৰল ছোৱালী এজনী পোৱাই টান। হয়, মইহে হেৰুৱাই পেলালোঁ। হেৰুৱাই পেলালে মানে? মই নুবুজিলোঁ। অহ, মানে তাই আৰু অফিচতনো মানে বেংকতনো চাগে ক'ত চাকৰি কৰিব, বেংকৰ চাকৰি এৰিয়ে দিব চাগে, মানুহঘৰ যিহেতু ইমান ধনী। নাই, তাই চাকৰিটো নেৰো বুলি কৈছে, চাকৰি কৰিব। অঁ, ঠিকে আছে। অঁ, আপুনি ৰকচোন দেই, মই পৰিৰ ওচৰলৈ যাওঁ, তাই অলপ পিছতেতো ইয়াৰ পৰা গুচিয়ে যাব। ঠিক আছে। এখেতক মই মাতোনে নামাতো, মাতি বহুতো মন গৈছে, কিন্তু আজি কিবা এটা লক্ষ্য কৰিছোঁ, মনটো মাৰি মাৰি আছে। আমাৰ ঘৰতো বিয়াৰ হোম পুৰি থাকোঁতেও কিবা অন্য মনস্কৰ দৰে বহুবাৰ পূজাৰীজনে সোঁৱৰাই দিব লগা হৈছে। কি হৈছে বাৰু? তেখেতৰ বাৰু মোক পচন্দ হোৱা নাছিল নেকি? আৰু পচন্দ নহ'লেনো কেলৈ বিয়া পাতিব? মোক পচন্দ নোহোৱাকৈ বিয়া পাতিব নেকি? ময়ো যে কি কথাবোৰ ভাবোঁ। যিদিনা মোক গুণ্ডাৰ পৰা বচাইছিল সেইদিনা আছোন বেলেগ এজন মানুহ, আৰু আজিও বেলেগ এজন মানুহ। মই তেখেতক সুধোনি, কিবা টেনশ্যন হৈছে নেকি? কিয় নুসুধিব লাগে? নুসুধোঁ। অ', পেহীয়ে মোক কৈছিল সোধাটো মোৰ কৰ্তব্য। তেখেতে মন মাৰি থাকিলে, তেখেতে কিবা চিন্তাত থাকিলে মই পত্নী হিচাপে তেখেতৰ দুখবোৰ ভগাই ল'ব লাগে বোলে। আজিৰ পৰা তেখেতৰ দুখ সুখ সকলোবোৰ মই ভগাই দুখ সুখৰ সমভাগী হ'ব লাগে বোলে। ঠিক আছে, মই সোধোঁচোন, আপুনি এইদৰে আছে যে আজি? এইদৰে মানে? নহয়, বহুত বেছি টেনশ্যনত। আজি আমাৰ বিয়া, আজিতো আপুনি ফূৰ্তিত থাকিব লাগে, কিন্তু টেনশ্যনত। তোমাক মোৰ বহুত কথা ক'ব আছে পৰিণীতা, আজি ক'ম, সকলোবোৰ কথা ক'ম। আগতেই ক'ব লাগিছিল, কিন্তু ক'বলৈ মই চান্সেই নাপালোঁ। আজি মই তোমাক সকলোবোৰ কথা ক'ম। ঠিক আছে, আপোনাৰ টেনশ্যনৰ কাৰণ মই নেকি আকৌ? নাই, তেনেকুৱা কথা নহয়। আপোনাৰ বাৰু মোক পচন্দ হ'ল নাই, মানে মোক বিয়া পাতিলে। আপুনি মাৰ পচন্দৰে পচন্দ বুলি কৈছিল, তথাপিতো মোৰ সুধিবৰ বা জানিবৰ মন গৈছে, আপুনি মোক পচন্দ কৰিছে নাই? এতিয়া সেইবোৰ জানিবা সুধি কি কৰিবা, আমাৰতো বিয়া হৈ গ'ল। এতিয়া মই তোমাক পচন্দ নহওঁ বুলি ক'লে তুমি এখন ঘৰৰ পৰা যাবা নেকি? কি যে কথাবোৰ কৈছে আপুনি! মই আপোনাৰ পত্নী হৈ এইখন ঘৰলৈ আহিছোঁহে মাতো। মই আমাৰ সংসাৰৰ নতুন নতুন সপোন দেখিবলৈ আছেচোন, মই ভৱিষ্যতৰ সপোন দেখিবলৈ আছেচোন, কিয় মই গুচি যাম? ঠিক আছে তেন্তে, তুমি তুমি যোৱা, কাপোৰ চেঞ্জ কৰি লোৱা, বিয়া হৈতো গ'ল আমাৰ, এতিয়া আৰু সেইবোৰ কাপোৰকে পিন্ধি থাকিবানে? সেইবোৰ তুমি গধু পোৱা নাইনে? চেঞ্জ কৰোঁ। বেডৰুমটো মায়ে দেখাইছিল নহয়, সেইটোতে চেঞ্জ কৰি লোৱা যোৱা। মোৰ কাপোৰটো তাতেই আছে। ঠিক আছে, মই বাহিৰত যাওঁ, মানে মোৰ ফ্ৰেণ্ড দুজনমানক লগ কৰোঁ, তাহাঁত আহিছে, ক'ত পাইছেহি মই ফোন এটা কৰি লওঁ, তুমি যোৱা। ঠিক আছে, তেখেতে মোক ভাল পায়। হয়, তেখেতৰ মই পচন্দৰে, মোৰ এই পাটৰ সাজে অলংকাৰবোৰে গধু পাইছোঁ বুলিও তেখেতে চিন্তা কৰিছে, মোক চেঞ্জ কৰি ল'ব কৈছে, তাৰ মানে তেখেতে মোক সঁচাকৈয়ে ভাল পায়। আজিৰ পৰা মই তেখেতৰ পত্নী আৰু তেখেত মোৰ স্বামী। মই পেহীয়ে যিদৰে শিকাইছে সেইদৰেই সকলোবোৰ কৰিম, মই মোৰ দায়িত্ব পালন কৰি যাম। কিন্তু মোৰ বহুত বেছি লাজ লাগিছে, কেনেকৈ যে থাকিম মই, লাজেই লাগিছেচোন। সেইদিনা যিদিনা প্ৰথম দেখিছিলোঁ, সেইদিনাই মোৰ মনত এনে এটা ভাৱ হৈছিল, সেই ল'ৰাজন মোৰ নিজৰ হোৱা হ'লে
মোক যিদৰে সেই গুণ্ডাজনৰ পৰা বচালে সেইটো কিবা এটা মোৰ ভাল লাগিছিল। আৰু ভগৱানে যে মোৰ ভাল লগাখিনিকে মোক দি দিলে। এতিয়াৰ পৰা মই বিপ্লৱৰ পত্নী হ'লোঁ। আৰে মই ভাবিলে সপোন সপোন যে অনুভৱ কৰোঁ। মই সেই মোক গুণ্ডাৰ পৰা বচোৱা ল'ৰাজনলৈকে বিয়া হ'লোঁ যিজনক প্ৰথম দেখিয়ে মোৰ ভাল লাগিছিল। জীৱনত তেখেতেই প্ৰথম যাক মোৰ প্ৰথম দেখিয়ে ভাল লাগিছিল, পচন্দ হৈছিল। মই তোমাৰ জীৱনটো ৰঙীন কৰি তুলিম বিপ্লৱ। মই তোমাৰ পত্নী হৈ আহিছোঁ। মই তোমাৰ সুখত সুখী আৰু দুখত দুখী হ'ম। আৰু তোমাক দুখী হৈ থাকিবলৈ কেতিয়াও নিদিওঁ।